Hello everyone, welcome to my channel. আজি মই আপোনালোকক এটা নতুন ভিডিও লৈ আহিছো। আজি মানে চিকেন বিৰিয়ানী বনাই দেখাম আপোনালোকক। প্ৰেছাৰ কুকাৰত কেনেকৈ চিকেন বিৰিয়ানী বনাই। আজি সানডে হয়, মানে চিকেন আনিছে। ভাবিলো আজি চিকেন বিৰিয়ানীকে বনাও। ছোৱালীজনীও কৈছে মা সদায় একেবাৰে বনাই থাকা, আজি মানে বনোৱাচোন অলপ বেলেগকে। সেইটো কাৰণে আজি চিকেন বিৰিয়ানী বনাম, আপোনালোকক দেখাম। আজি প্ৰেছাৰ কুকাৰত চিকেন বিৰিয়ানীও কেনেকৈ বনাব পাৰি। আহকচোন আৰম্ভ কৰোঁ। চিকেনখিনি ধুই ল'ব। ধুই লৈ এতিয়া চিকেনখিনি কি দিব লাগিব, মেৰিনেট কৰি ল'ব লাগিব। 1 ঘণ্টামানৰ কাৰণে মেৰিনেট কৰি ল'লে ভাল। মই দেখাই দিছোঁ। এয়া প্ৰথমতে নিমখ দিব, আন্দাজ অনুসৰি নিমখ দিব। তাৰপিছত হালধি দিব। সকলো বস্তু আন্দাজ অনুসৰি দিব। হালধি দিব, তাৰপিছত আদা নহৰু পেষ্ট দিব। আমি যেনেকৈ চিকেনখিনি খাওঁ তেনেকৈ সেইবিলাক মছলা দিলেও হয়। এয়া জলকীয়া গুড়ি দিব, অলপ ৰঙা জলকীয়া গুড়ি। তাৰপিছত এইটো বিৰিয়ানী মছলা হয়, চিকেন বিৰিয়ানী মছলা। এইটো দিব 1 চামুচ বা 2 চামুচমান দিব। এইটো লাগে আৰু বিৰিয়ানী মছলাটো। তাৰপিছত চিকেন মছলা দিব আৰু অকণমান দিব। চিকেন মছলা হয় এইটো। তাৰপিছত জিৰা গুড়ি দিব, অকণমান জিৰা গুড়ি, অকণমান ধনিয়া গুড়ি। তাৰপিছত অকণমান নেমু ৰস দিব, নেমু ৰস। তাৰপিছত দৈ দিব। দৈটো দিলে ভাল, দৈটো নাথাকিলে নিদিলেও হয়। দৈ 1 চামুচ বা 2 চামুচ দিব। তাৰপিছত মিঠাতেল দিব। তাৰপিছত অকণমান মিঠাতেল দিব। তাৰপিছত অকণমান জালুকৰ গুড়ি দিব। এইখিনি ভালকৈ মানে হাতেৰে সানি ল'ব। ভালকৈ হাতেৰে সানি লৈ তাৰপিছত ধনিয়া পাত দিব পাৰে। ইয়াত ধনিয়া আৰু পুদিনা পাত অলপমান দিব। ইয়াত ধনিয়া আৰু এনেকৈ পুদিনা পাত অলপমান দিব। তাৰপিছত এইখিনি হাতেৰে সানি 1 ঘণ্টামানৰ কাৰণে ফ্ৰিজত থৈ দিব। আগদিনাখন ৰাতি ফ্ৰিজত মানে থৈ দিলে বেছি ভাল হয়, কিন্তু এতিয়া মানে 1 ঘণ্টামান থৈ দিলেও হ'ব, কিন্তু সানি 1 ঘণ্টামান থ'বই। এতিয়া কুকাৰত তেল দিব। তেল দি পিঁয়াজখিনি ফ্ৰাই কৰি ল'ব। তেলটো গৰম হ'বলৈ দিব। পিঁয়াজখিনি জুইটো বেছিকৈ দি বনাই, পিঁয়াজখিনি জুইটো বেছিকৈ দি ভাজিব। কমকৈ দি ভাজিলে কোমল হ'ব। পিঁয়াজখিনি মানে অলপ মানে চিপছৰ লেখীয়া টান হ'ব লাগে, সেইটো কাৰণে জুইটো বেছিকৈ দিব। গেছত টানকৈ ৰঙচুৱাকৈ ভাজি ল'ব। এইখিনি এনেকৈ ভাজি ল'লোঁ। এতিয়া শুকান মছলা ল'ব, মানে এয়া গোটা জিৰা, গোটা ধনিয়া, গোটা জিৰা, ডালচেনি, ইলাচি, জলকীয়া, তেজপাত আৰু জালুক এনেকৈ এখন প্লেটত অকণমানকৈ লৈ ল'ব। আকৌ তেল দি মছলাখিনি দিব। এইখিনি দিব, তেজপাত দিব, গেছটো কমাই ল'ব। তাৰপিছত গোটা জিৰা দিব, গোটা কেইটামান জালুক দিব, ইলাচি, লৱং, ডালচেনি আৰু জলকীয়া যদি খায় জলকীয়া দি দিব। জলকীয়া গুড়িও দিয়া হৈছিলে চিকেনখিনি, তেতিয়া কাৰণে জলকীয়াটো মই নিদিওঁ, মানে জালুকো দিয়া হৈছে, জ্বলা বেছি হ'ব। তাৰপিছত লৰাই দিব। চিকেনখিনি কুকাৰত দি দিব। চিকেনখিনি এনেকৈ কম জুইত ভাজিব। গেছটো কমাই দিব, নহ'লে দৈ বেছিকৈ দিলে, দৈ দিয়া আছে যে দৈখিনি ফাটি যাব নহ'লে। সেইটো কাৰণে কম জুইত এনেকৈ ভাজি ল'ব। ভাজি লৰাই থাকিব। চিকেনখিনিৰ পৰা এনেকৈ 5 মিনিটমানৰ পিছত এয়া চব তেলটো ওলাই পৰিছে, মানে মছলাখিনি। এতিয়া আপোনালোকে কি কৰিব, চাউলখিনি দিব। বাসমতি চাউল লৈছোঁ মই। 15 মিনিটমান সময় তিয়াই থৈছিলোঁ। 15 মিনিটকৈ বেছি সময় নিতিয়াব, নহ'লে বৰ চাউলটো মানে ভাগি যায়, ভাতটো সেইটো ভাগি যাব। ওপৰত ধনিয়া আৰু পুদিনা পাতখিনি দিব।
তাৰপিছত আপোনালোকে ইয়াত কেশৰ মিছল কৰা গাখীৰ 2 চামুচ দিব পাৰে মোৰ ওচৰত কেশৰটো নাই সেইটো কাৰণে এতিয়া ইয়াত ঘি 2 চামুচ এয়া চব এইটো গৰু ঘিউ এটা চামুচমান গৰু ঘিউ দি দিব অকণমান গৰু ঘিউ দিব তাৰপিছত পানী দিব অলপমান পানীটো আন্দাজ অনুসৰি দিব একদম মানে বেছিও নহয় এটা কমো নহয় এতিয়া গোটেইখিনি দি এনেকৈ এটা প্ৰেছাৰত এটা চিটি আহিবলৈ দিব প্ৰেছাৰৰ ঢাকনখন লগাই দি এইটো হুইছেল এটা অহাৰ পিছত আপোনালোকে গেছটো কমাই দিব কমকৈ 2 মিনিট সময় আপোনালোকে থৈ দিব গেছৰ ওপৰত 2 মিনিট সময় কমকৈ জুইটো দি পেলাই তাৰপিছত বন্ধ কৰি দিব তাৰপিছত হৈ গ'ল এয়া অলপ পিঁয়াজ দি ভাত চাউলখিনি দিওঁতে অলপ মানে চাউল দিব তাৰপিছত পিঁয়াজটো দিব তাৰপৰা ওপৰত ধনিয়া আৰু পুদিনা পাত মিছলখিনি দিব তাৰপিছত আকৌ ওপৰত চাউলখিনি দিব তাৰপিছত তেনেকৈ 2টা লেয়াৰত চাউলখিনি দিব তাৰপিছত 2টা লেয়াৰত চাউলখিনি দিব ওপৰত তেতিয়া মানে এয়া চব এয়া কালাৰো ধুনীয়া হৈছে এইখিনি হৈ গ'ল